নমস্কার বন্ধু অল আশা করছো আপনার সকলে কুশলে আছে আসাম হিস্রীর ওপর যম্প্রিহেন্সিভ ভিডিও কোর্স বনায় আস কোর্সটার আজ তিন নম্বর পার্টটা আরম্ভ করবল ইয়ার আগর দুটা প্ট আসে সেই দুটা পার্টত মানে প্রি এনসিয়েন আসাম হিস্ট্রি আর এঞ্চিয়েন আসাম হিস্ট্রীর যা ইম্পর্টে ইম্পর্টে টপিক্স আসে সেই সকল ডিসকাশন করেছো আৰু লগতে কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যনছো ডিচকাশ্যন কৰিছোঁ আজি আমি এই পাৰ্টটোত মেডিয়াবল আছাম হিষ্ট্ৰীৰ ওপৰত ডিছকাশ্যন কৰিম মেডিয়াবল আছাম হিষ্ট্ৰিত বহুতকেইটা টপিকছ আছে সেই সকলোবোৰ টপিকছ সামৰি যদি এটা ছিংগল ভিডিঅ' বনোৱা যায় সেই ভিডিঅ'টো সিমান ইউজফুল নহ'ব ডেটছ ৱাই আমি মেডিয়াবল আছাম হিষ্ট্ৰিটো ডিফাৰেণ্ট ডিফাৰেণ্ট পাৰ্টত ডিচকাশ্যন কৰিম আজি এই ভিডিঅ'টোত অনলি আমি খেন ডাইনেষ্টি আৰু কোচ ডাইনেষ্টিৰ ওপৰতে ডিচকাশ্বন কৰিম পালা ডাইনেষ্টিৰ যোনজন লাষ্ট ৰজা আছিলে জয়পালা জয়পা জয়পালাৰ মৃত্যুৰ পিছত যিসকল ৰজাই কামৰূপ কিংডমত ৰুল কৰিছিলে সেইসকল ৰজাই ইমান শক্তিশালী নাছিলে আৰু সিমান ক্ষমতাশীল নাছিলে ডেটছ ৱাই কামৰূপ কিংডমখন ডিফাৰেণ্ট ডিফাৰেণ্ট পাৰ্টত ডিভাইড হৈ যায় আৰু সেই ডিফাৰেণ্ট ডিফাৰেণ্ট পাৰ্টত ডিফাৰেণ্ট ডিফাৰেণ্ট কিছুমান ডাইনেচিটি শক্তিশালী হ'ব ধৰে আৰু তেখেতসকলে নিজৰ নিজৰ কিংডম তাত এষ্টাব্লিছ কৰে যেনেকুৱা ধৰি লওক চুতীয়া কিংডম কছাৰী কিংডম কমতা কিংডম এই শ্লাইডটোত যোনখন মেপ মই প্ৰেজেণ্ট কৰিছোঁ এইখন থাৰ্টিন চেঞ্চুৰীৰ অসমৰ মেপ ইয়াতে আপোনালোকে চাব পাৰে যে থাৰ্টিন চেঞ্চুৰীত অসমৰ কোনটো কোনটো পাৰ্টত কোন কোন ডাইনেচটিয়ে ৰুল কৰিছিল আর কিংডম কিংডমবল বাউন্ডারিও ইয়াত ধুন মেনশন করা আছে সো মেডি আসাম হিস্ট্রি আমি স্টার্ট করিম খ্যান ডাইনেস্টিরপরা আর খ্যান ডাইনেস্টে কমতা কিংডম রুল করেছিল আর খ্যান ডাইনেস্টির ফাউন্ডার আছিল পৃথু ফার্স্ট মুসলিম ইনভেজন মহম্মদ বিন বাক্তিয়ার খিলজি ইন টুয়েলভ জিরো সিক্স এডি আর পিথুর টাইমতে ফার্স্ট মুসলিম ইনভেজন হয়েছিল আৰু সেইটো হৈছিলে মহম্মদ বিন বখ্থিয়াৰ খিলজিৰ আণ্ডাৰত কিন্তু মহম্মদ বিন বখ্তীয়াৰ খিলজী পৰাস্ত হৈছিলে পৃথুৰ হাতত আৰু এইটো কথা লিখা আছে কণাই বৰহি বোৱা ৰক ইনস্ক্ৰিপশ্যনত ছেকেণ্ড ইনভেজন গিয়াছুদ্দিন খিলজী টুৱেলভ টুৱেণ্টি এইট এ ডি এগেইন ডিফিটেড বাই পৃথু আৰু পৃথুৰ টাইমতে ছেকেণ্ড মুছলিম ইনভেজন হৈছিলে আৰু সেইটো কৰিছিলে গিয়াছদ্দিন খিলজীয়ে টুয়েলভ টুৱেণ্টি এইট এডিট আর এগেইন গিয়াছুদ্দিন খিলজিও পৰাস্ত হৈছিলে পৃথুৰ হাতত কিন্তু যোনটো থাৰ্ড নম্বর ইনভেজন মুছলিমে অসমত সেইটোত কিন্তু পৃথু পৰাস্ত হৈছিলে আর সেইটো কৰিছিলে নাছিৰুদ্দিনে টুয়েলভ টুৱেণ্টি এইট এডিট আর নাসিরুদ্দিন পুতেক আৰু পুটেক আর ইল্টুতমিস ডেইলির রজা আছিলে চ নাছিৰুদ্দিনে যেতিয়া কমোটা কিংডম কেপচাৰ করে তেতিয়া সান্ধ্য বুলি এজন রজা কমতা কিংডমর রজা পাতে আর সান্ধ্য আছিলে নাছিৰুদ্দিনৰ ট্রিবিউটর কিং ট্রিবিউটর কিং মিন্স হল তলতীয়া ৰজা লেটাৰ হি অভাৰ থ্রিউ এলিজিয়েন্স অব নাসিরউদ্দিন। পিছর ফলে তেখেতে নাছিৰুদ্দিনৰ অৰ্ডাৰ ফল কৰা বন্ধ কৰি দিয়ে আৰু নিজকে কমতা কিংডমৰ ইণ্ডিপেণ্ডেণ্ট কিং হিচাপে ডিক্লাৰ কৰে শিফটেড কেপিটেল ফ্ৰম নৰ্থ গুৱাহাটী টু কোচবিহাৰ আৰু পিছত তেখেতে কমতা কিংডমৰ কেপিটেল নৰ্থ গুৱাহাটীৰ পৰা কোচবিহাৰলৈ চিফ্ট কৰি দিয়ে চান্ধ্য ডিভিডেড টুগ্ৰিল খান ইন টুৱেলভ ফিফটি চেভেন এডিট টুগ্ৰিল খান বুলি এজন মুছলিম গভৰ্ণৰে অসমত ইনভেট কৰিছিলে চান্ধ্যৰ টাইমত আৰু সান্ধ্যই তেখেতক পৰাস্ত কৰিছিলে আৰু খেন এন ষ্টেট কিছুমান ইম্পৰ্টেণ্ট ৰজাৰ নাম হ'ল নীলধ ধজ আৰু চক্রধ খ্যান নাইনস্টির যখন লাস্ট রজা আসে সেইজন আসে নীলম্বৰ আৰু সেই নীলম্বৰক ডিফিট কৰিছিলে আলাউদ্দিন হুসেন শাহে ফোরটিন নাইনটি এইট এডিট আলাউদ্দিন হুসেন শাহে যেতিয়া কমতা কিংডম কেপচাৰ কৰিছিলে তখেতে কমতা কিংডমৰ বাউন্ডারি আপ টু হাজো এক্সটেন্ড করেছিল দেন ইছ কইন কংকিউৰ অফ কাম্ৰু কমতা আৰু তেখেতে তাৰপিছতে কংকিউৰ অফ কামৰূ কমতা বুলি কিছুমান কইন ইছ্যুড কৰিছিলে আৰু সেই কইনবিলাক টিল ফিফটিন এইটিন এইটিলৈ ইউজত আছিলে খিয়াছদ্দিন অলিয়া ডিভাইন এণ্টিটি এষ্টাব্লিছ কলনী এট হাজো শ্বইল অৱ মকা ইউজ ইন হিছ টম ছ' নেম এজ পুৱা মক্কা আলাউদ্দিন হুছেইন চাহৰ টাইমত কিয়াছুদ্দিন অলিয়া নামৰ এজন ডিভাইন এণ্টিটি অসমত আহিছিলে আৰু তেখেতে নিজৰ কলনী এষ্টাব্লিছ কৰিছিলে হাজত আৰু তেখেতৰ যোনটো টম্বে কবৰ আছিলে সেইটোত মক্কাৰ মাটি ইউজ কৰা বুলি জনা যায় চ' তেখেতৰ যোনটো তম্বে সেইটোক সেইকাৰণে পুৱা মক্কা বুলি কয় আৰু পুৱা মক্কা জানো যে আমি হাজত আছে আৰু সেইটো মুছলমান সম্প্রদায়ের লোকের বহু পবিত্র স্থান হয় খ্যান ডাইনেস্টির পিছন যাইনেস্ট কমতা কিংডমত রুল করবসে সে আসে কোচ ডাইনেষ্টি আর সেই কোচ ডাইনেস্টির প্রো জেনিটর আসে হারিয়া মণ্ডল প্রোজেনিটর মিনস হল অরিজিন যে অৰিজিন ডাইনেস্টির ফাউন্ড অরিজিন কোরপরা হয়েছিল আর সে হারিয়া পৰা আৰু হারিয়া মণ্ডলৰ জন্ম হৈছিলে চিকনাগ্ৰাম আৰু সেই চিকনাগ্ৰামখন আছিলে গোৱালপাৰা ডিষ্ট্ৰিক্টত আৰু আর মণ্ডলৰ পুতেক আছিলে বিশ্বসিংহ আর বিশ্বসিংহই কমতা কিংডমত ফিফটিন ফিফটিন টু ফিফটিন ৰুল কৰিছিলে আৰু তেখেতে করেছিল কোচ যোনটো ফাউণ্ডেশ্যন আছিলে কমতা কিংডমত কৰিছিলে আৰু তেতিয়া কমতা কিংডমৰ কেপিটেল আছিলে কোচবিহাৰ আৰু তেখেতে যোনবিলাক বাৰ ভূঞাছ আছিলে সেই বাৰ ভেয়েছবিলাকক ডিফিট কৰি কমতা কিংডমৰ ৰজা হৈছিলে মানে খেন ডাইনেষ্টিৰ পিছত অলপ টাইমৰ কাৰণে অলপ সময়ৰ কাৰণে কমতা কিংডমৰ এডমি এডমিনিষ্ট্ৰেশ্যনটো বাৰ ভেয়াছৰ লগত আছিলে আৰু সেই বাৰ ভিয়াছবিলাককে হৰাই তেখেতে কমতা কিংডমৰ ৰজা হৈছিলে রিভাইভ ওয়ার্শিপ এট রুইন্স অব কামাখ্যা টেম্পল আর কামাখা টেম্পল পূজা অর্চনা করা যদি নিয়ম আসে সেইটা রিভাইভ করেছিল কোচ কিংডমর যখন আটক ফেমাশ রজা আছিলে সেইজন আছিলে নরনারায়ণ আর নরনারায়ণে ফিফটিন ফোরটি টু ফিফটিন এইটী কমতা কিংডমত আর নরনারায়ণ বিশ্বসিংহর পুতেক আসে নৰনাৰায়ণ ছাক্সিডেড থ্ৰোন অফ কমতা কিংডম উইথ দ্য হেল্প অফ হিজ ব্ৰাদাৰ চিলাৰায় বাই অভাৰ থ্ৰিং আনাডাৰ ব্ৰাডাৰ নৰসিংহ নৰনাৰায়ণ ৰজা হোৱাৰ আগত তেখেতৰ ভায়েক নৰসিংহ কমতা কিংডমৰ ৰজা আছিলে বাট পিছত নৰনাৰায়ণে তেখেতৰ ভায়েকৰ ভায়েক চিলাৰায়ৰ সহায়ত নৰসিংহক কমতা কিংডমৰ সিংহাসনৰ পৰা গুচাই নিজে ৰজা হৈছিলে আৰু নৰনাৰায়ণৰ টাইমতে কমতা কিংডমৰ হায়েষ্ট এক্সপাঞ্চন হৈছিলে আৰু তেখেতসকলে কছাৰী মণিপুৰ জয়ন্তীয়া ত্ৰিপুৰা ডিফাৰেণ্ট কিংডমৰ লগত যুদ্ধ কৰি তেখেতসকলৰ মাটিবোৰ এনেক্স কৰিছিলে আৰু কমতা কিংডমৰ যোনটো বাউণ্ডাৰী আছিলে সেইটো লাৰ্জ এৰিয়ালৈ এক্সপাণ্ড কৰিছিলে আৰু নৰনাৰায়ণৰ টাইমতে বহুতকেইখন যুদ্ধ কছ ডাইনেষ্টি আহোমৰ লগত কৰিছিলে তাৰে ভিতৰত এখন ইম্পৰ্টেণ্ট যুদ্ধ আছিলে যোনখন আহোম ৰজা চুকাম্ফাৰ লগত কৰিছিলে আৰু তাৰপিছতে তৃতীয় মাজুলী চাইন হৈছিলে চুকাম্ফা আৰু চিলাৰাৰ মাজত আৰু তাৰ ফলত সেই তৃতীয়খনৰ কাৰণে আহোম কিংডমে তেখেতসকলৰ এটা লাৰ্জ এৰিয়া কোচ কিংডমক দিব লগা হৈছিলে আৰু তৃতীয় মাজুলী চাইন হৈছিলে ফিফটিন ছিক্সটি থ্ৰী এডিত নৰনাৰায়ণ গেভ চেল্টাৰ প্ৰটেকশ্যন টু শংকৰদেৱা হেল্প হিম টু এষ্টাব্লিছ এক শৰণ নাম ধৰ্ম এৰাউণ্ড ফিফটিন চেঞ্চুৰী এডিত হিন্দুইজম হিন্দুইজমৰ যোনটো প্ৰভাৱ সেইটো আহোম কিংডমত বহুতখিনি বাঢ়ি গৈছিলে আৰু তাৰ লগে লগে শক্তি যোনটো প্ৰথা আছিলে সেইটো প্ৰথা আহোম কিংডমত বাঢ়ি গৈ আছিলে যাৰ ফলত যোনখিনি কমন মানুহ আছিলে আহোম কিংডমৰ সেইসকল মানুহে চিভিয়াৰ এট্ৰচিটিছ বা অত্যাচাৰৰ সন্মুখীন ল সন্মুখীন হ'ব লগা হৈছিলে আৰু তাৰ ভিতৰত শংকৰদেৱ আৰু তেখেতৰ বহুতখিনি শিষ্যও সেই অত্যাচাৰখিনিৰ সন্মুখীন হ'ব লগা হৈছিলে সো হলে আহোম কিংডম এরি কমতা কিংডমত শেল্টার লৈছিলে আর তারপরে শঙ্করদেব এক সর নাম ধর্ম এস্টাবলিছিলেন আর নরনারায়ণে কামাখ্যা টেম্পল রিবিল্ড করেছিলনারায়ণর টাইমতে ফেমাছ ফেমাশ রোড বনিছিলে আর সে আছিলে গোহাই কমল আলি আর এই ৰাস্তাটো বনাইছিলে তেখেতৰ এজন ভায়েক গহাই কমল আৰু এই ৰাস্তাটোই কানেক্ট কৰিছিলে নারায়ণপুরক কোচবিহাৰলৈ আৰু এই ৰাস্তাটো বনোৱা কমপ্লিট হৈছিলে এরাউন্ড ফিফটিন এডিট আৰু এই ৰাস্তাটো থ্ৰী ফিফটি মাইলস লং আছিলে এটা আমি চিলাৰাইৰ কথা কিছুমান ডিছকাশ্যন কৰিম চিলাৰাই আসে নৰনাৰায়ণৰ ভায়েক আৰু শিলারায় আৰু এটা নাম আছিলে সেইটো আছিলে শুক্ল ধস আৰু শিলারায় আছিলে কামান্ডার ইন চিফ অফ কোচ আর্মি আৰু কোচ আৰ্মিৰ তেখেত কমাণ্ডাৰ ইন চিফ আছিলে আৰু চিলাৰাইৰ মৃত্যু হৈছিলে ফিফটিন সেভেন্টি সেভেন এইডিত ডিউ টু স্মল পক্স আফটার হিজ ডেথ হিজ সন ৰঘুদেৱ বিকাম গভর্নর অফ কোচ হাজো আৰু চিলাৰাইৰ মৃত্যুৰ পিছতে তেখেতৰ পুতেক ৰঘুদেৱক কোচ হাজর গভর্নর বনয়া হয় আর কোচ হাজো আসলে কমতা কিংডমর ইস্টার্ন পার্ট আফটার ডেট অফ নরনারায়ণ ইন ফিফটিন এইটী ফোর এডি রঘুদেব ডিক্লার্ড ইন্ডিপেন্ডেন্স এজ এ রিজাল্ট কোচ বিহার এন্ড কোচ হাজো ক্রিয়েটেড ইন ফিফটিন এইটি ফোর সো যেটা নরনারায়ণর মৃত্যু হয়েছিল ফিফটিন এইটি এইটি ফোর এডিত রঘুদেব নারায়ণে নিজকে কোচ হাজো ইন্ডিপেণ্ডেন্ট হিসাবে ডিক্লেয়ার করেছিল আর তারপিছতে কমতা কিংডমখন দুভাগত ডিভাইড হয়ে গেছিল এভাগের নাম কোচ বিহার আর আনভাগর নাম আসলে কোচ হাজো ফিফটিন এইটি ফোর যেটা নরনারায়ণর মৃত্যু হয়েছিল কমতা কিংডমন দুভাগত ডিভাইড হয়ে গেছিল যস্টার্ন পার্ট আসে সেইখিক কোচ হাজো বলে নাম দিয়া হয়েছিল আর ওয়েস্টার্ন কোচ বিহার বুলি আৰু কোচ হাজৰ ৰজা হৈছিলে ৰঘুদেৱ নাৰায়ণ আৰু কোচ বিহাৰৰ ৰজা হৈছিলে লক্ষ্মী নাৰায়ণ আৰু ৰঘুদেৱ নাৰায়ণে হাজত যোনটো ফেমাছ হয়গ্ৰীব মাধৱ টেম্পুল আছে সেইটো ৰঘুদেৱ নাৰায়ণে বনাইছিলে আৰু এই টেম্পুলটো মণিকূট হিলছৰ ওপৰত আছে বাট এৰাউণ্ড ছেভেনটিন চেঞ্চুৰী কোচ বিহাৰ বিকাম মোগল ফেচেল এন আহোম এনেক্স লাৰ্জ প'ৰ্চন অফ কোচ হাজো ছেভেনটিন চেঞ্চুৰীলৈ অহালৈ কোচ হাজো আৰু কোচবিহাৰৰ যিসকল ৰজা আছিলে সেইসকল ৰজা ইমান প্ৰভাৱশালী ৰজা নাছিলে ডেটছৱাই কোচবিহাৰৰ কোচবিহাৰখন মোগলৰ হাতত গুচি গৈছিলে আৰু কোচ হাজোৰ এটা বৃহৎ এৰিয়া আহোমৰ হাতত গুচি গৈছিলে ৰাল ফিলছ বুলি এজন ফেমাছ ইংলিছ ট্ৰেভেলাৰে কোটছ কিংডমত ভিজিট কৰিছিলে আৰু তেওঁ নৰনাৰায়ণৰ টাইমত কোটছ কিংডমত ভিজিট কৰিছিলে এতিয়া আমি কমতা কিংডমৰ কিছুমান ফেমাছ পাৰ্চনছ আৰু তেখেতসকলৰ কাম ডিছকাশ্যন কৰিম ইয়াৰে প্ৰথমজন হ'ল ৰাম সৰস্বতী ৰাম সৰস্বতীয়ে মহাভাৰতক অসমীয়ালৈ ৰূপান্তৰিত কৰিছিলে দেন অনন্ত কন্দলী অনন্ত কন্দলীয়ে ভাগৱতক অসমীয়ালৈ ৰূপান্তৰিত কৰিছিলে নেক্সটজন হ'ল মাধৱ কন্দলী আৰু মাধৱ কন্দলীয়ে ৰামায়ণক অসমীয়ালৈ ৰূপান্তৰিত কৰিছিলে নেক্সট হ'ল হেমছ সৰস্বতী হেমছ সৰস্বতীয়ে দুখন ফেমাছ বুক লিখি বুক লিখিছিলে এখন হ'ল জয়ধৰত পাডা আৰু নেক্সটখন হ'ল প্ৰহ্লাদ চৰিতা দেন পুৰুষোত্তম বিদ্যাবাগিচ পুৰুষোত্তম বিদ্যাবাগিছে এখন গ্ৰামাৰৰ বুক লিখিছিলে আৰু সেইখন গ্ৰামাৰৰ বুকৰ নাম আছিলে ৰত্নমালা দেন গকুল কায়থ আৰু গকুল কায়থই এখন মেথামেটিক্সৰ ওপৰত অংকৰ ওপৰত কিতাপ লিখিছিলে ছ' খেন ডাইনেষ্টি আৰু কটছ ডাইনেষ্টিৰ যিমানবোৰ ইম্পৰ্টেণ্ট ৰজা আছিলে আৰু তেখেতসকলৰ কাম আছিলে সেইবোৰ আমি ডিচকাশ্যন কৰিলোঁ এতিয়া আমি কিছুমান ইম্পর্টেন্ট কোয়েশ্চন ডিসকাশন করিম ফার্স্ট কুয়েশনটা হল হু আজ দ্য ফাউন্ডার এন্ড লাস্ট কিং অফ খ্যান ডাইনেস্টি সো খেন ডাইনেস্টির ফাউন্ডার আছিল পৃথু আর লাস্ট রজা আছিল নীলম্বর নেক্সট কুয়েশনটা হল হু আজ দ্য ফার্স্ট মুসলিম ইনভেটেড আসাম এন্ড ডিউরিং দ্য রেইন অফ আর যা ফার্স্ট মুসলিম অসমত ইনভেট করা সেইজন আছিল মহম্মদ বিন বাখিয়ার খিলজি আর তেখেতে পৃথুর টাইমত অসমত ইনভেট কৰিছিলে নেক্সট কুৱেশ্যনটো হ'ল টুকৰিল খান ৱাজ ডিফিটেড বাই টুগৰিল খান ডিফিট হৈছিলে হাইদ্যৰ টুগৰিল খানক ডিফিট কৰিছিলে হাইদ্য ৰজাই আৰু টুকৰিল খানে ফিফটিন টুৱেলভ ফিফটি চেভেন এডিত অসমত ইনভেট কৰিছিলে কংকিউৰৰ অফ কামৰূ কামতা কইন্ছ ৱেৰ ইছ্যুড বাই কংকিউৰৰ অফ কামৰূ কামতা কইন্ছ ইছুত কৰিছিলে আলাউদ্দিন হুছেইন ছাহে হু ৱা হু ফাউণ্ডাৰ অফ কোটছ ডাইনেষ্টি কোটছ ডাইনেষ্টিৰ ফাউণ্ডাৰ আছিলে বিশ্বসিংহ বাট যদি আপোনালোকে এক্সামত সোধে হু ৱাজ দ্য প্ৰ জেনিটৰ অফ কোটছ ডাইনেষ্টি তেতিয়াহ'লে আপোনালোকে এন্সাৰ দিব লাগিব হাৰিয়া মণ্ডল নেক্সট কুৱেশ্যনটো হ'ল কেপিটেল অফ কমতা কিংডম ডিউৰিং দ্য ৰেইন অফ কোটছ আৰু কমতা কিংডমৰ কেপিটেল আছিলে কটছৰ টাইমত কোটছ বিহাৰ নেক্সট কুৱেশ্যনটো হ'ল তৃতীয় মাজুলী চাইন বিটুইন তৃতীয় মাজুলী চাইন হৈছিলে আহোম ৰজা চুকাম্ফা আৰু চিলাৰায়ৰ মাজত আৰু তৃতীয় মাজুলী চাইন হৈছিলে ফিফটিন ছিক্সটি থ্ৰী এডিট চিলাৰায় ৱাজ অলছ' ননেছ শিলাৰক শুক্ল ধ্বজ বুলি জনা গৈছিলে গোহাঁই কমল আলী ৱাজ বিটুইন আমি অলপ আগতে পঢ়িছোঁ যে গোহাঁই কমল আলিটোৱে কোচ বিহাৰক নাৰায়ণপুৰলৈ কানেক্ট কৰিছিলে দেন নেক্সট কুৱেশ্যনটো হ'ল কোচ বিহাৰ কোচ হাজো ৱাজ ক্ৰিয়েটেড ইন ফিফটিন এইট্টি ফ'ৰত কোচ বিহাৰ আৰু কোচ হাজো ফৰ্ম হৈছিলে আৰু কোচ বিহাৰৰ যোনজন ফাৰ্ষ্ট ৰজা আছিলে সেইজন আছিলে লক্ষ্মী নাৰায়ণ আৰু কোচ হাজোৰ ফাৰ্ষ্ট ৰজা আছিলে ৰঘুদেৱ নাৰায়ণ ফাৰ্ষ্ট কিং অৱ কোচ হাজো এইটো আমি অলপ আগতে পঢ়িলোৱে হইগ্রীব মাধব টেম্পল ইজ বিল্ড বাই মাধব টেম্পল টেম্পলু বনাইছিলে রঘুদেব নারায়ণে আর হৈগ্রীব মাদব টেম্পলু মণিকুট হিলসর উপর আছে নেম অব দ্য ইংলিশ ট্রেভেলার ভিজিটেড কোচ কিংডম রাল হিন্স বলে এজন ইংলিশ ট্রেভেলার আছিলে যেন কোচ কিংডম ভিজিট কৰিছিলে যদি ভিডিওটি আপনাদের চাই ভাল পাইছে তেহলে লাইক করে দিব আৰু এই ভিডিঅ'টোত যদি মই কিবা ইনফৰ্মেশ্যন ভুলকৈ প্ৰেজেণ্ট কৰিছোঁ তেনেহ'লে কমেণ্ট ছেকশ্যনত মোক জনাই দিব এই ভিডিঅ'টো আপোনালোকৰ বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ